रब्बी आऊज़ु बिका मिन हमजाति सयातीन व आऊज़ु बिका रब्बी अन यहदुरून। बिस्मिल्लाहिर रहमानिर रहीम। रब्बी इश्रह ली सदरी व यस्सिर ली अम्री व हलुल उक़दतम मिन लिसानी यफ़क़हु क़ौली। रब्बी ज़िदनी इल्मन। प्रिय दर्शकबृंद, আপোনালোক আটাইলৈকে জনাইছো শান্তি বৰ্ষণৰ আহ্বান। সালামু আলাইকুম। আপোনালোক সকলোৰে ওপৰত মহান আল্লাহৰ শান্তি বৰ্ষিত হওক। আলহামদুলিল্লাহ, আমাৰ এই কোৰআন অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাত আমি আজি আহি 247 নং খণ্ডত উপনীত হৈছো। গতিকে আহক, ইনশাআল্লাহ আমি আপোনালোক সকলোকে আমন্ত্ৰণ জনাইছো আল্লাহৰ দ্বাৰা নাজিলকৃত এই বিস্ময়কৰ মহাগ্ৰন্থ আল কোৰআনৰ মাজলৈ, যি কোৰআনে আমাক আমাৰ জীৱন পৰিচালনাৰ পথ নিৰ্দেশনা দিয়ে তথা আমাৰ অনন্তকালৰ জীৱন সুখময় হোৱাৰ বাবে আমি এই পৃথিৱীত থাকোঁতে আমি কেনেধৰণৰ কৰ্ম কৰিব লাগিব, কেনেধৰণৰ বিশ্বাস আমি ৰাখিব লাগিব ইত্যাদি সমূহ বিষয়বস্তু এই কোরআনে আমাক বিস্তৃতভাবে পুঙ্খানুপুঙ্খভাবে আমাক দেখুৱাই দিছে। গতিকে আহক আমি ইনশাআল্লাহ সোমাই যাওঁ কোরআন মজিদৰ 16 নং সূৰা আন নাহালৰ 19 নং আয়াতৰ পৰা। বিসমিল্লাহির রহমানির রহিম। ওয়াল্লাহু ইয়ালামু মা তুসিররুনা ওয়া মা তুলিনুনা। প্ৰিয় দৰ্শকবৃন্দ, এই 16 নং সূৰা আন নাহলত আমি দেখিছোঁ যে আয়াতসমূহ ভিন্নতা আমি দেখিবলৈ পাইছোঁ। প্ৰতিটো আয়াতত আল্লাহে বিশেষ বিশেষ কিছু তথ্য, কিছু ইনফৰ্মেশ্যন আমাক দি আহি আছে। গতিকে প্ৰতিটো আয়াততে আল্লাহে আমাক বহুতো গুৰুত্বপূৰ্ণ কথা জনাই আছে আৰু প্ৰসংগৰ ধাৰাবাহিকতাত সেইবাবে আমি প্ৰতিটো আয়াতত আমি ভিন্নতা দেখিবলৈ পাইছোঁ। 19 নং আয়াতত মহান আল্লাহে কৈছে ৱাল্লাহু ইয়ালামু, আৰু আল্লাহে ভাল ধৰণে জানে, মা তুছিৰুনা, যি তোমালোকে গোপন কৰা, তোমালোকৰ অন্তৰৰ ভিতৰত যিবোৰ গোপন কথা তোমালোকে লুকুৱাই ৰাখা, সেই বিষয়বস্তুবোৰ আল্লাহে ভাল ধৰণে জানে বুলি কৈছে। ৱা মা তুলিনুনা, আৰু যি তোমালোকে প্ৰকাশ কৰি দিয়া। এই দুয়োটা দিশ অৰ্থাৎ গোপন কৰি ৰখা দিশ আৰু প্ৰকাশ কৰি ৰখা দিশ, এই দুয়োটা দিশৰ ক্ষেত্ৰত আল্লাহৰ দৃষ্টিভংগীত কোনো পাৰ্থক্য নাই, আল্লাহে সকলোবোৰ ভাল ধৰণে জানে। তাৰ পাছৰ আয়াতত কৈছে ৱা আল্লাজিনা ইয়াদউনা মিন দুনিল্লাহি, আৰু এক শ্ৰেণীৰ মানুহৰ বিষয়ে কৈছে ৱা আল্লাজিনা, আৰু যিসকলে ইয়াদউনা আহ্বান কৰে, মাতে, মিন দুনিল্লাহি, আল্লাহৰ উপৰিও, যিসকল মানুহে আল্লাহৰ উপৰিও আন অংশীদাৰসকলৰ সহায় বিচাৰে, অংশীদাৰসকলক আহ্বান কৰে, সেই অংশীদাৰসকলৰ বিষয়ে আল্লাহে কৈছে লা ইয়াখলুকুনা শাইআন, সেই আহ্বান কৰা লোকসকলে প্ৰকৃততে লা ইয়াখলুকুনা শাইআন, সিহঁতে একোৱে সৃষ্টি কৰিব নোৱাৰে বা কৰা নাই, কৰিব নোৱাৰে প্ৰকৃততে। ৱাহুম ইয়াখলাকুন, বৰং সিহঁতকে সৃষ্টি কৰা গৈছে, আল্লাহে সৃষ্টি কৰিছে। গতিকে যিহেতু সিহঁতকে সৃষ্টি কৰা গৈছে, সিহঁতে একোৱে সৃষ্টি কৰিব নোৱাৰে, গতিকে আল্লাহে কৈছে সেইসকল লোকৰ দেখুৱাই কৈছে যে সেই যিসকল লোকে আল্লাহৰ উপৰিও যিসকল অংশীদাৰসকলক আল্লাহৰ সৈতে কৰা অংশীদাৰ, যাক আমি শিৰক কৰা বুলি কওঁ, তেওঁলোকক যে আহ্বান কৰে, তেওঁলোকে প্ৰকৃততে একোৱে সৃষ্টি কৰিব নোৱাৰে, বৰং সিহঁতকহে সৃষ্টি কৰা গৈছে। আমৱাতুন, সেই লোকসকল যিসকল লোকে আল্লাহৰ উপৰিও আনক আহ্বান কৰে, আল্লাহৰ সৈতে অংশীদাৰিত্ব কৰে, সেই লোকসকলৰ বিষয়ে কৈছে আমৱাতুন, সিহঁত প্ৰকৃততে মৃত।
গাইরু আহিয়াইন, জীৱবিহীনভাৱে প্ৰকৃততে তেওঁলোক মৃত। এই আয়াতটো আমি ইতিমধ্যে আমি চৰ্চাত আনিছোঁ। ইয়াত যিটো মৃত বুলি কৈছে, প্ৰকৃততে আমি সাধাৰণভাৱে মৃত ব্যক্তি বুলি ক'লে যিটো দিশ বুজি পাওঁ, সেই দিশটোৰ বিষয়ে কোৱা নাই। আল্লাহে কৈছে যে যিসকল লোকে প্ৰকৃততে আল্লাহৰ দ্বাৰা নাজিলকৃত এই বাণীসমূহৰ প্ৰতি অজ্ঞ, নাজানে বা জনাৰ চেষ্টা নকৰে, বুজিবলৈ চেষ্টা নকৰে, তেনে লোকসকল আমি স্বাভাৱিকভাৱে যদিও জীৱিত অৱস্থাত তেওঁলোকক দেখা পাওঁ, আল্লাহৰ দৃষ্টিত তেনে লোকসকল প্ৰকৃততে মৃত ব্যক্তি। তেওঁলোকৰ প্ৰকৃততে বাস্তৱিকতে কোনো জীৱনেই নাই। গতিকে আল্লাহে ইয়াৰ আগৰ আয়াতত আমি পাই আহিছোঁ, এনেধৰণৰ মৃত ব্যক্তি লোকসকলক এই কোৰআনক আল্লাহে নূৰ বুলি কৈছে, আলো পোহৰ বুলি কৈছে। গতিকে কোৰআন নজনা, আল্লাহৰ কথা নজনা লোকসকলক এই কোৰআনে ঘোৰ অন্ধকাৰৰ পৰা, মৃত অৱস্থাৰ পৰা পোহৰলৈ লৈ আনে, জীৱিত অৱস্থালৈ লৈ আনে। গতিকে আয়াতটো ফিলছফিকেল আয়াত, আমি সাধাৰণভাৱে মৃত আৰু জীৱিত বুলি ক'লে যিটো বুজি পাওঁ, সেই দিশটো ইয়াত কোৱা নাই। সেই লোকসকলৰ বিষয়ে কৈছে যিসকল লোকে প্ৰকৃততে আল্লাহৰ উপৰিও আনক আহ্বান কৰে, যাক আহ্বান কৰে তেওঁলোকে একোৱেই সৃষ্টি কৰিব পৰা নোৱাৰে, বৰং তেওঁলোককে সৃষ্টি কৰিছে। গতিকে সেই লোকসকলক আল্লাহে মৃত বুলি কৈছে। আল্লাহৰ দৃষ্টি, মানুহৰ দৃষ্টিত আমি মৃত জীৱিত যিটো বুজি পাওঁ, সেই দিশটো নহয়। তাৰ পাছত কৈছে ৱামা ইয়াছুৰুনা, আৰু সিহঁতে নেজানে, সিহঁতে গমেই নাপায়। আয়্যানা ইউবআছুনা, কেতিয়া সিহঁতক পুনৰুত্থান কৰা হ'ব। গতিকে বিষয়বস্তুটো এনেধৰণৰ, ইয়াত নাজানে মানে কোনেও নাজানে পুনৰুত্থান কেতিয়া কৰা যাব, এই বিষয়টো কমপ্লিটলি আল্লাহৰ বাহিৰে আন কোনেও নাজানে। কিন্তু এই আয়াতত এইটোকে বুজাব বিচাৰিছে যে যিহেতু তেওঁলোকে কিতাপ নাজানে, তেওঁলোক মৃত অৱস্থাত আছে, গতিকে তেওঁলোক যে মৃত হোৱাৰ পিছত এদিন যে তেওঁলোকক পুনৰ উত্থান কৰি আল্লাহৰ ওচৰত থিয় কৰাব, এই বিষয়বস্তুবোৰৰ বিষয়ে তেওঁলোকে একোৱেই নাজানে, যে কেতিয়া তেওঁলোকক উঠোৱা হ'ব, কি হ'ব, তাৰ প্ৰতি তেওঁলোক অজ্ঞ হৈ আছে, নাজানে। তাৰপিছৰ আয়াতত কৈছে ইলা হুকুম ইলাহু ৱাহিদ, ইলা হুকুম তোমালোকৰ বাবে মান্য, ইলাহু ৱাহিদ একক মান্য, তোমালোকৰ মান্য এজনে। ফা আল্লাজিনা, গতিকে যিসকলে, তাৰ আগৰ আয়াতত কৰিলে আল্লাহে বুজাই দিলে যে তোমালোকৰ বাবে মান্য এজন, ইলাহ এজন, লা ইলাহা ইল্লা হুৱা। গতিকে মান্য এজন বুলি কোৱাৰ পাছত একেটা আয়াতত কৈছে যে ফা আল্লাজিনা, গতিকে যিসকলে, লা ইউমিনুনা, যিসকলে বিশ্বাস নকৰে, বিল আখিৰাতি, এই পৰকালৰ জীৱন সম্পৰ্কত যিসকলে বিশ্বাস নকৰে, কুলুবুহুম মুনকিৰাতুন, সেই তেনে লোকসকলৰ কুলুবুহুম, সিহঁতৰ অন্তৰসমূহ মুনকিৰাতুন, মুনকিৰ অৰ্থাৎ পৰকাল সম্পৰ্কে বিষয়বস্তু সিহঁতৰ বাবে পৰিত্যাগ কৰা এটা বিষয়, ৰিফিউজ কৰে, ৰিফিউজ ইন দ্য চেন্স পৰকালত বিচাৰ এটা হ'ব, এই বিষয়ত তেওঁলোকে ধাৰণা এটা লৈ চলে, তাৰ ওপৰত বিশ্বাস সুদৃঢ় নহয়, ধাৰণাক কেতিয়াও এনে লোকসকলে মূল প্ৰাধান্য নিদিয়ে, অৰ্থাৎ তেওঁলোকে পৰকালৰ বিষয়বস্তুৰ ওপৰত মুনকিৰ, ৰিফিউজ কৰি ৰাখে, দুনিয়াই ভোগবিলাসক লৈ তেওঁলোকে নিজৰ জীৱনক লৈ ব্যস্ত হৈ থাকে, পৰকাল পৰকালৰ বিষয়ে তেওঁলোক মুনকিৰ হৈ থাকে। মুনকিৰ শব্দটো আমি আমাৰ বহুতৰ বাবে ই এক পৰিচিত শব্দ, মুনকিৰ, যি পৰিত্যাগ কৰে, অৰ্থাৎ সেই লোকসকলে পৰকাল সম্পৰ্কত ইমান ছিৰিয়াছ মেটাৰটোক তেওঁলোকে গৌণ হিচাপে ৰাখে, এটা ধাৰণা ভিত্তিত চলি থাকে, বিশ্বাসৰ কোনো দৃঢ়তা নাই। ৱাহুম মুস্তাকবিৰুন, আৰু সেই লোকসকলৰ বিষয়ে আল্লাহে কৈছে আৰু সিহঁত, ৱাহুম মুস্তাকবিৰুন, এই মুস্তাকবিৰুন শব্দটো প্ৰিয় দৰ্শকবৃন্দ খুব আমি কোৰআন মজিদৰ
পৰা বুজিব লগা এটা অন্যতম শব্দ। শাব্দিক দিশৰ অৰ্থৰ ফালৰ পৰা ইয়াক দাম্ভিক বুলি কয়। দাম্ভিক বুলি কোৱাৰ লগে লগে ইয়াৰ মূল অৰ্থটো প্ৰকৃততে প্ৰকাশ নাপায়। আল্লাহৰ দৃষ্টিত মুস্তাকবিৰ সেইসকল লোকক বিষয়ে কৈছে যিসকলে এই হায়াতে জিন্দেগীটোত নিজক ডাঙৰ কৰাৰ চেষ্টা কৰে, অৰ্থাৎ এই পৃথিৱীৰ জীৱন তেওঁলোকে জয় কৰাৰ চেষ্টা কৰে। কেনেদৰে পৃথিৱীত তেওঁলোকে গোটেই বিশ্বত তেওঁলোকৰ নাম মানুহে জানক, তেওঁলোক মৃত্যু হোৱাৰ পাছত তেওঁলোকৰ নাম সোণালী আখৰেৰে খোদিত হৈ থাকক, নিজৰ নিজৰ পাৰদৰ্শিতাৰ ভিত্তিত যিসকল লোকে এনেধৰণে পৃথিৱীত ডাঙৰ হৈ এই পৃথিৱী জয় কৰিব বিচাৰে যিকোনো দিশত, নিজৰ পাৰদৰ্শিতা ওপৰত ভিত্তি কৰি তেওঁলোকে কিমান ওপৰলৈ যাব পাৰে আৰু নিজক কিমান সমাজত ডাঙৰ হিচাপে প্ৰতিষ্ঠিত কৰিব পাৰে যাতে সকলোৱে তেওঁৰ নাম চিনি পায়, তেওঁক বুজি পায়, তেওঁ এজন বিশেষ ব্যক্তি হিচাপে তেওঁক গণ্য কৰে মানুহে, তেনে লোকসকলক আল্লাহে মুস্তাকবিৰ বুলি কৈছে। যিহেতু আল্লাহে এই কোরআন মজিদত পৃথিবী জয় করার কোনো আভাসেই আমাক দিয়া নাই। আল্লাহর কোরআন মজিদে পরকাল জয় করার উপরতে বারম্বার আমাক কই আহি আছে, পৃথিবীত জয় করি পৃথিবীত আমার নাম উজ্জ্বল করা বিষয়টি আল্লাহর দৃষ্টিভঙ্গিত মুস্তাকবির বলে কইছে। এই মুস্তাকবির লোকক আল্লাহে ভাল নাপায়। কোন সকল লোক মুস্তাকবির? যিসকলে প্রকৃততে পরকালক লৈ বিশেষ গুরুত্ব নিদিয়ে, এই পৃথিবীখনেই তেওঁলোকৰ বাবে মূল বিষয়বস্তু। ইয়াত কেনে ধরনের সামাজিক দিকতেই হোক বা নিজের যিকোনো পারদর্শিতা, আজি আমি যদি চাও যিসকলে এভারেস্ট শৃঙ্গ আরোহণ করার চেষ্টা করে, কিমান এটা ভয়ানক, প্রতিটি মুহূর্ততেই মৃত্যুর আশঙ্কা থাকে, তথাপিও মানুহে সেই কর্ম কিয় কৰিবলৈ যায়, এডভেঞ্চাৰৰ নাম লৈ কিয় কৰিবলৈ যায়, যাতে তাত যোৱাৰ লগে লগে তেওঁৰ নাম সোণালী আখৰেৰে খোদিত হৈ যায়। ঠিক তেনেধৰণে নিজৰ পাৰদৰ্শিতা, সি কোনো ক্ৰীড়া বিভাগতে হওক বা সাহিত্য চৰ্চাতে হওক, নিজৰ লিখনিতে হওক, যিকোনো নিজৰ বিষয়ত তেওঁলোকে ইমানেই গুরুত্ব দিয়ে যাতে এই পৃথিবীত বাঁচি থকা দিনটোত সমাজত তেওঁলোকৰ নাম রোশন হয়। তেনে লোকসকল আল্লাহৰ কিন্তু অপ্রিয় লোক, আহিব ইয়ার পিছতেই কৈ আছে আল্লাহে। গতিকে আমি এটা কথা বুজার চেষ্টা করব লাগিব, আল্লাহে পৃথিবী জয় করার কোনো আভাস আমাক কোরআন মজিদৰ পৰা দিয়া নাই। কোরআন মজিদে বারম্বার আমাক সোঁৱৰাই আছে পরকাল জয় করার বাবে। আর এনে ধরনের মুস্তাকবির লোকসকলে যিসকলে পৃথিবী জয় করিব বিচাৰে, তেওঁলোক পরকালর বিষয়বস্তু তেওঁলোকৰ বাবে নগণ্য গৌণ হৈ থাকে, তাক লৈ বিশেষ চিন্তা চর্চা নকরে। তারপর কৈছে লা জারামা, কোনো সন্দেহ নাই, আল্লাহর ফালৰ পৰা কৈছে লা জারামা, কোনো সন্দেহ নাই, আন্না আল্লাহ, কোনো সন্দেহ নাই যে আল্লাহে ইয়ালামু ভাল ধরনে জানে, মা ইউসিরুনা যি হিহতে গোপন করে, ওয়ামা ইউলিনুনা আর যি হিহতে প্রকাশ করে। পুনর কইছে একটা কথা কি, গতিকে এই বিশেষ আয়াতত আল্লাহে এই কথাটো কোৱাৰো এটা উদ্দেশ্য আছে। এনে ধরনের মুস্তাকবির লোকসকলে সদায় মুখেরে কব আমি আল্লাহ বিশ্বাস করো, কিতাব বিশ্বাস করো, পরকাল বিশ্বাস করো, মুখেরে বহুত কথা কয়, কিন্তু হিঁতর অন্তরত প্রকৃততে সেই বিশ্বাসের দৃঢ়তা কিমান আছে, সেই অন্তরের গোপন সকলবুর কথা আল্লাহে জানে। আর প্রকাশ করে কি কৈছে, সত্য কৈছে নে অসত্য কৈছে, এই গোটেই বিষয়বস্তুবুর আল্লাহে খুব ভাল ধরনের জানে বলে কৈছে। তারপর কৈছে ইন্না হু, নিশ্চয় তেওঁ, অর্থাৎ নিশ্চয় আল্লাহ, আল্লাহে লা ইউহিব্বু ভাল নাপায়,
আল মুস্তাকবিরিন, এনে ধরনে পৃথিবী জয় করি যি হকল লোকে নিজক ডাঙর করার বিখ্যাত করার ভাবে চেষ্টা করে তেনে লোক সকলক আল্লাহ স্পষ্ট করেছে যে তেনে লোকক আল্লাহে ভাল নাপায়। প্রিয় দর্শক বৃন্দ, যথেষ্ট গুরুত্বপূর্ণ আয়াত, ইয়ার পরা বহুতো শিকনীয় বিষয় আছে আমার মাজত। আমি চেষ্টা করিলু এই মুস্তাকবির এক গুরুত্বপূর্ণ শব্দ প্রকৃততে আমাক কি বুঝাইছে সেই দিকটো কিছু মুকলি করার বাবে আমি চেষ্টা করিলু। ইনশাআল্লাহ এই দিকটো আপনাদেরকেও চিন্তা চর্চা করিব। তারপর সেই তেনে ধরনের মুস্তাকবির লোক সকল যিসকলে দাম্ভিক, পরকালক লৈ ইমান গুরুত্ব নিদিয়ে কি হয় হব দেখা যাব, এনে এক মেন্টালিটি লৈ থাকে, কিয়নো পরকালক লৈ চিন্তা চর্চা করার এনে ধরনের লোকর সময়ই নাই। বিকজ ইহতে নিজক বিখ্যাত করিবর বাবে রাতিপুৱা শুই উঠার পরা রাতে হওয়ালেকে বিভিন্ন ধরনের নিজের অনুশীলনত ব্যস্ত হয়ে থাকিব লাগে, নিজের পারদর্শিতার বিষয়বস্তুক লৈ। গতিকে তেনে লোকসকলের বিষয়ে পুনর আল্লাহে কৈছে ওয়াইজা কিলা লাহুম, আর এই লোকসকলক যেতিয়া কোয়া হয় মাজা আঞ্জালা রাব্বুকুম, এই যে তোমালোকর প্রতিপালকর তরফর পড়া নাজিল হয়েছে এই বিষয়বস্তুটো মা যা কি কি নাজিল হয়েছে তোমালোকর প্রতিপালকর তরফর পড়া, সেই মুস্তাকবির লোকসকলক যেতিয়া কোয়া হয় তেতিয়া তেওঁলোকে কয় কালু, তেতিয়া সেই লোকসকলে কয় এই নাজিল হওয়া বিষয়বস্তুবোৰৰ ওপৰত অর্থাৎ আল্লাহর কিতাবর ওপৰত তেওঁলোকে কয় কালু আশাতিরুল আউয়ালিন, এই বিষয়বস্তুবোৰ আন একো নহয় পুরনিকলিয়া কিস্সা কাহিনীর বাদে আন একো নহয়। সৰুৰে পৰা আমি এইবোৰ কথাই শুনিয়ে আহি আছো যুগ যুগ ধৰি, এইবোৰ পুরনিয়ে কলিয়া কিস্সা কাহিনীর বাদে আল্লাহৰ পৰা নাজিল হোৱা এই বিষয়বস্তুবোৰ আন একো নহয়, কেৱল পুরনিকলিয়া কাহিনী কিস্সা কাহিনীয়ে কিছু। তাৰপাছৰ আয়াতত কৈছে লি ইয়াহমিলু আওজাৰুহুম, এই লোকসকলে যিসকল লোকে আল্লাহৰ পৰা নাজিল হোৱা বিষয়বস্তুৰ ওপৰত তেনে ধৰণৰ মন্তব্য দিয়ে, যিসকলে মুস্তাকবিৰ, যিসকলে পৃথিৱীৰ বাচি থকা জীৱন জয় কৰি নিজক বিখ্যাত কৰিব বিচাৰে, সেই লোকসকলৰ বিষয়ে কৈছে লি ইয়াহমিলু, যে সিহঁতে বহন কৰিব লাগিব আওজাৰাহুম, সিহঁতৰ বোজাসমূহ সিহঁতে বহন কৰিব লাগিব, কামিলাতান পূর্ণভাবে বোঝা সিহতি নিজের নিজের বোঝা বহন করব লাগিব। এনে ধরনের মুস্তাকবির লোকসকলে ইয়াউমাল কিয়ামাতি, কিয়ামতর দিনটোত এনে ধরনের কথা কোয়া, এনে ধরনের পৃথিবী জয় করিব বিচরা মুস্তাকবির লোকসকলের বিষয়ে কইছে যে সিহতে পূর্ণ মাত্রায় কিয়ামতর দিনা সিহতে সিহতর বোঝা সমূহ বহন করব লাগিব। ওয়া মিন আউজারি, আৰু সেই সকলৰো বুজা বহন কৰিব লাগিব, আল্লাজিনা, যিসকলে ইউদিল্লু নাহুম, যিসকল লোকে সিহঁতক ভ্ৰষ্ট কৰিছিল, অৰ্থাৎ ধৰ্মীয় দিশৰ নেতৃস্থানীয় লোকৰ বিষয়ে ইয়াত কোৱা গৈছে, যিসকল ধৰ্মীয় দিশৰ পৰা নেতৃস্থানীয় লোকে সাধাৰণ জনগণক ভ্ৰষ্টতাৰ মাজলৈ ঠেলি দিছিল, সেই সাধারণ জনগণের বুঝাও এনে ধরনের নেতৃস্থানীয় লোকসকলে কিয়ামতর দিনা বহন করব লাগিব, বিগাইরি ইলমিন, হিহতক যে ভ্রষ্ট করেছিল তেওঁলোকে মূল জ্ঞান অবিহনে, অর্থাৎ আল্লাহর কিতাবর জ্ঞান নথকাকৈ তেওঁলোকে কিতাবর বাহিরর বিভিন্ন কথা আল্লাহর কথা বার্তাবাহকর কথা বলি সমাজত প্রচলিত করে দি তেওঁলোকে সাধারণ জনতাক যে ভ্রষ্টতার দিশলৈ ঠেলি লৈ গৈছিল, তেনে ধরনের ধর্মীয় নেতা সকলে রুজ কিয়ামতর দিনা এনে ধরনের সাধারণ জনতার বোঝাও কিয়ামতর দিনা বহন করিব লাগিব। স্পষ্ট, একেবারে স্পষ্ট কার বিষয়ে কৈছে আর কিয় কৈছে, কিয় কৈছে, কিয়নো যি সকল নেতৃস্থানীয় লোকে আজি আমাক ধর্মর নামত কিছু কথা কই গৈ আছে যিবোৰ কথা আমি কোরআন মজিদত বিচাৰি নাপাওঁ, অর্থাৎ গাইরা ইলমিন,
তেওঁলোকে ইয়াৰ ওপৰত জ্ঞান প্ৰকৃততে লোৱাই নাই। নোলোৱাকে কিতাবৰ বাহিৰৰ বিভিন্ন জ্ঞানকে প্ৰকৃততে আল্লাহৰ কথা, আল্লাহৰ হুকুম, আল্লাহৰ বিধান বুলি কৈ সাধাৰণ মানুহসকলক যে ভ্ৰষ্ট কৰিছে, এই ভ্ৰষ্ট কৰা লোকসকলৰো বুজা কিয়ামতৰ দিনা এনেধৰণৰ ধৰ্মীয় দিশৰ নেতৃস্থানীয়সকলে সিদিনা ল'ব লাগিব। আলা সা মা ইয়াজিরুনা, যে নিশ্চিতভাৱে ই এক যথেষ্ট কঠিন, যথেষ্ট ভয়ংকৰ, মা ইয়াজিরুনা, যি সিহঁতে বুজা বহন কৰিব, এই বুজা কিন্তু সাধাৰণ বুজা নহয়, ই যথেষ্ট যন্ত্ৰণাদায়ক, যথেষ্ট কষ্ট, যথেষ্ট কঠিন। মা ইয়াজিরুনা, যি সিহঁতে সিদিনা বহন কৰিব লাগিব। তাৰ পাছৰ আয়াতত কৈছে কদ মাকাৰা, যে নিশ্চয় ইতিমধ্যে মাকাৰা সিহঁতে চক্ৰান্ত কৰিছিল, আল্লাজিনা মিন কাবলিহিম, ইয়াৰ আগতে যিসকল আছিল তেওঁলোকেও বিভিন্ন ধৰণৰ চক্ৰান্ত কৰিছিল। এতিয়া চক্ৰান্ত কি? চক্ৰান্ত বুলি কোৱাৰ লগে লগে বাৰ্তাবাহকে যেতিয়া আল্লাহৰ কথা লৈ সমাজত আহে, বাৰ্তাবাহকক বিৰোধিতা কৰাৰ চক্ৰান্ত, আল্লাহৰ কিতাপ যেতিয়া সন্মুখত আহে আল্লাহৰ কিতাবক বিৰোধিতা কৰাৰ চক্ৰান্ত, বিভিন্ন ধৰণৰ যুক্তি প্ৰদৰ্শন কৰিব যে আল্লাহৰ কিতাপ এককভাৱে কোনোবাই বুজিবলৈ গ'লে সি গুমৰাহ হ'ব, এই কিতাপ বুজিবৰ বাবে আমি আনুষংগিক পৃথিৱীত সৃষ্টি হোৱা বিভিন্ন কিতাপৰ আমি সহায় ল'ব লাগিব। গতিকে কৈছে যে সিহঁতে এনেধৰণৰ একেই চক্ৰান্ত মিন কাবলিহিম, সিহঁতৰ আগৰ লোকসকলেও কৰি আহিছিল, অৰ্থাৎ পৰম্পৰাগতভাৱে আল্লাহ তথা বাৰ্তাবাহক তথা আল্লাহৰ কিতাপৰ বিৰোধিতা কৰা বিষয়টো পৰম্পৰাগতভাৱে চলি আহি আছে। তাৰপিছত কৈছে কদ মাকাৰা আল্লাজিনা মিন কাবলিহিম ফাআতাল্লাহু, তেতিয়া ফাআতাল্লাহু, আল্লাহ একেবাৰে আহিয়ে পৰিছে, আল্লাহ আহি গৈছে, বুনিয়ানাহুম মিনাল কাৱাইদি, শাব্দিক দিশৰ পৰা প্ৰকৃততে বুনিয়ানাহুম, সিহঁতৰ ঘৰসমূহ, মিনাল কাৱাইদি, ফাউণ্ডেশ্যনৰ পৰা। কিন্তু আয়াতটো আমি বুজিব লাগিব, আল্লাহ আহি কি কৰিছে, প্ৰকৃততে সিহঁতৰ যিমান চক্ৰান্তৰ অট্টালিকা আছিলে তাৰ গুৰি একেবাৰে উভালি দিয়াৰ আল্লাহে চেষ্টা কৰিছে, আল্লাহে কৰিছে। তেওঁলোকৰ এনেধৰণৰ আল্লাহ বিৰোধী, বাৰ্তাবাহক বিৰোধীৰ যিমান চক্ৰান্তৰ অট্টালিকা, তাৰ ভেটিক আল্লাহে আক্ৰমণ কৰি তেওঁলোকক ধ্বংস কৰি দিছে, বহুতো আমি কাছাচ পঢ়ি আহিলোঁ। তাৰপিছত কৈছে ফাখাৰা আলাইহুম, আৰু সিহঁতৰ ওপৰত সেই লোকসকলক, যিসকল লোকৰ চক্ৰান্তমূলক অট্টালিকাৰ ভেটি ওপৰত আল্লাহ যেতিয়া, আল্লাহৰ আজাব প্ৰকৃততে যেতিয়া আহি পৰিছিল, ফাখাৰা আলাইহিমুল, ফাখাৰা আলাইহিম, তেতিয়া সিহঁতৰ ওপৰত পৰি গৈছিল, আছাকফু মিন ফাউকিহিম, এই ঘৰৰ ছালবোৰ, মিন ফাউকিহিম, ওপৰৰ পৰা। বুজাব বিচাৰিছে যে চক্ৰান্তৰ যি অট্টালিকা, সেই অট্টালিকাৰ ছালবোৰ সিহঁতৰ ওপৰত, ওপৰৰ পৰা সিহঁতৰ ওপৰত ঢলি পৰিছে। ৱা আতাহুম, আৰু সিহঁতৰ ওচৰলৈ আহি পৰিছিল, আল আজাবু, শাস্তি আহি পৰিছিল। গতিকে এই চক্ৰান্তৰ ঘৰটো বিষয়ে যে প্ৰকৃততে আল্লাহে আজাবৰ কথা কৈছে, একেটা আয়াততে ইয়াত আহি স্পষ্ট হৈ পৰিছে। ৱা আতাহুম, আৰু সিহঁতৰ ওচৰলৈ আহি গৈছিল, আল আজাবু, আল্লাহৰ শাস্তি, কঠিন শাস্তি আহি গৈছিল। মিন হাইছু, ক'ৰ পৰা এই শাস্তি আহিছে, লা ইয়াছউৰুনা, সিহঁতে গমেই ধৰিবই নোৱাৰিলে, হঠাৎ যে এনেধৰণৰ শাস্তি আহি গ'ল। বহুতো এনেধৰণৰ শাস্তি আমি ইতিমধ্যে পঢ়ি আহিছোঁ, সেই দিশবোৰৰ বিষয়ে
আল্লাহে এক পৃথক অভিমতেরে এই আয়াতৰ কথা বতৰাবোৰ আমাক কেনেধৰণে বুজাইছে। তাৰপিছত কৈছে সুম্মা ইয়াউমিল কিয়ামাতি, তাৰ পাছত সেই কিয়ামতৰ দিনটোত ইউখৰিজিহিম ওয়া ইয়াকুল ইউখৰিজিহিম, সেই কিয়ামতৰ দিনটোত সিহঁতক উলিয়াই অনা হ'ব, ওয়া ইয়াকুলু আৰু সিহঁতক কোৱা হ'ব আইনা সুরাকাইয়া, আল্লাহৰ তৰফৰ পৰা প্ৰশ্ন আইনা সুরাকাইয়া, যে ক'ত তোমালোকে যে মোৰ সৈতে যে অংশীদাৰ কৰিছিলা তেওঁলোক ক'ত, আইনা ক'ত এতিয়া, আল্লাজিনা কুনতুম, যিসকলক লৈ তোমালোকে কুনতুম তুষাকুনা ফিহিম, সেই বিষয়বস্তুবোৰক লৈ তোমালোকে যে যুক্তি প্ৰদৰ্শন কৰিছিলা, বিতৰ্কত লিপ্ত হৈছিলা যে এনেধৰণৰ আল্লাহৰ সৈতে অংশীদাৰিত্ব আছে, তেওঁলোকৰ যে সহায় তেওঁলোকৰ কান্ধত ভৰ দি যে তোমালোকে আল্লাহক ওচৰ কৰে, এতিয়া ক'ত তেওঁলোক, যিবোৰ বিষয়বস্তুক লৈ তোমালোকে প্ৰকৃততে বিতৰ্কত লিপ্ত হৈছিলা আমাৰ লগত, এতিয়া ক'ত তেওঁলোক। কয়লা, তেতিয়া কৈছিল আল্লাজিনা উতুল ইলমি, যিসকলে জ্ঞান দিয়া গৈছিল, আল ইলিম মন কৰিব, আল ইলিম দ্য বুক, কিতাবৰ জ্ঞান, সেই সময়ত কয়লা কৈছিল আল্লাজিনা, সেইসকলে উতুল ইলমি, যিসকলে এই কিতাবৰ জ্ঞান দিছিল, অর্থাৎ যিসকলে কিতাবৰ জ্ঞান পাইছিল, মুমিনসকলে তেতিয়া কব ইন্নাল খিজিয়া, যে নিশ্চয় এই যন্ত্রণা, আল ইয়াউমা, আজি সিহঁতৰ বাবে এই যন্ত্রণা, ওয়া শুআ আলাল কাফিরিন, আৰু এই ভয়ানক শাস্তি আলাল কাফিরিন, অগ্রাহ্যকারীসকলৰ ওপৰত আজিৰ এই দিনটোত সিহঁতৰ ওপৰত লাঞ্ছনা আৰু এক ভয়ানক শাস্তি সিহঁতৰ ওপৰত, আলা আলাল কাফিরিন, সেইসকলৰ ওপৰত যিসকলে আল্লাহৰ কিতাপ আল্লাহৰ কথাক অগ্ৰাহ্য কৰিছিল অমান্য কৰিছিল। গতিকে প্ৰিয় দৰ্শকবৃন্দ, চাওক আজি যদি আমি প্ৰকৃততে আল্লাহৰ এই কিতাবৰ কথা এককভাৱে নামানি আমি যদি আন কোনো কথাৰ মাজত চলি আছো, তেনেধৰণৰ লোকসকলে আল্লাহে স্পষ্টভাৱে ইয়াত কাফিৰ বুলি অভিহিত কৰিছে। এই দিশবোৰ যথেষ্ট গুৰুত্বপূৰ্ণ আৰু যথেষ্ট গুৰুত্ব সহকাৰে আমি সময় থাকোঁতেই ভাল ধৰণে আমি চিন্তা কৰাৰ প্ৰয়োজন আছে। আল্লাজিনা, আৰু সেইসকলক, সেই লোকসকলক তাতাওয়াফাহুমুল মালাইকাতু, সিহঁতক ওয়াফাত কৰিবৰ কাৰণে অৰ্থাৎ সিহঁতক উঠাই নিবৰ কাৰণে যেতিয়া ফিৰিস্তাসকল সিহঁতৰ ওচৰলৈ আহে, জালিমি আনফুছাহুম, সিহঁতে সেইসকল লোক যিসকলে নিজৰ ওপৰতে নিজৰ নফ্চৰ ওপৰতে যিসকল লোকে অন্যায় কৰিছিল, সেই লোকসকলক ৱাফাত কৰিবৰ বাবে সিহঁতৰ ওচৰত যেতিয়া ফিৰিস্তাসকল আহে, ফালকাউছালামা, তেতিয়া সেই লোকসকলে ফিৰিস্তাসকলৰ প্ৰতি ছালাম পেশ কৰে, মন কৰি যাব আয়াতটো, যিসকলে নিজৰ নফ্চক জালিম কৰে, প্ৰসংগৰ ধাৰাবাহিকতাত যিসকল মুস্তাকবিৰ লোকৰ বিষয়ে কৈ আহিছে, যিসকলে পৰকাল বিশ্বাস নকৰে, সেই লোকসকলৰ প্ৰসংগতেই কৈছে সেই লোকসকলক যেতিয়া ৱাফাত কৰিবৰ বাবে ফিৰিস্তাসকল আহে, যিসকলে নিজৰ নফ্চকে প্ৰকৃততে অন্যায় কৰিছিল, ফিৰিস্তাসকলক দেখা পায় মৃত্যুৰ সেই প্ৰাক মুহূৰ্তত, ফা আলকুছালামা, তেতিয়া তেওঁলোকে ফিৰিস্তাসকলক ছালাম নিক্ষেপ কৰে, ছালাম পেশ কৰে,
সালাম পেশ করি কয় মা কুন্না নাআমালু মিন সুইন। হিয়তে তেতিয়া ফিরিস্তাসকলক কব বিচাৰে যে মা কুন্না, আমি তো করা নাছিল, নাআমালু আমি তো তেনে কোনো কাম করা নাছিল, মিন সুইন কোনো ধরনের আমি বেয়া কাম করা নাছিল, অপরাধমূলক কোনো ধরনের আমি কাম তো করা নাছিল। যি সময়ত ফিরিস্তাসকলে তেওঁলোকক ওয়াফাত করিবর বাবে আহিব, সেই সময়ত এনে ধরনের লোককলে ফিরিস্তাক প্রথমতে সালাম নিক্ষেপ করে পেলে তেওঁলোকে ফিরিস্তাক বুঝাব বিচারিব, কোথা আমি তো তেনে ধরনের কোনো অপরাধমূলক কাম করা নাছিল। বালা, ফিরিস্তাসকলে কব তেতিয়া নহয়, ইন্নাল্লাহ আলিমু, নিশ্চয় আল্লাহে ভাল ধরনে জানে, বিমা কুনতুম তাআমালুনা, যি তোমালোকে করেছিলা এই বিষয়ত মোক তোমালোকে স্বীকারোক্তি দিয়ে কো লাভ নাই, যেহেতু আল্লাহে ভাল ধরনে জানে, বিমা কুনতুম তাআমালুনা, যি তোমালোকে করেছিলা এই বিষয়ে আল্লাহে ভাল ধরনে জানে। তারপিছত কইছে ফাদখুলু, গতিকে তোমালোকে প্রবেশ করা, আবওয়াবা জাহান্নামা, এই জাহান্নামর বিভিন্ন প্রবেশ দ্বারে দি তোমালোক প্রবেশ করা, খালিদিনা ফিহা, আর তাত তোমালোকে অনন্তকালর ভাবে থাকিবা। ফালা বিশা মাসওয়া, কি এক তোমালোকর ভাবে ই এক জঘন্যতম তোমালোকর আবাসর স্থান। আল মুতাকাব্বিরিনা, সব মুস্তাকবির শব্দ আহি ইয়াত মুতাকাব্বির হয়ে গেল, অর্থাৎ সেই সকল লোক মুতাকাব্বির, যি সকল লোকে নিজক বহুত ডাঙর করিব বিচারিছিল দুনিয়া এখনক, দুনিয়ায় থাকতে তেওঁলোকর নাম সোনালী আখরে যি সকল লোকে খোদিত করি পরবর্তী মানুষের বাবে তেওঁলোকর নাম যাতে উজ্জ্বল হয়ে যাওক, এনে ধরনের নিজর পারদর্শিতার প্রতি তো নিজা নিজা দিকত যি সকল লোকে কাম করে পৃথিবী বিখ্যাত হব বিচারিছিল, সেই লোক সকলক আল্লাহে অবশেষত আহি মুতাকাব্বির বলি কয়ে আছে, যি সকলে নিজকে খুব ডাঙর করিব বিচারিছিল, দাম্বিক, এই লোক সকল আল্লাহর একেবারে অপছন্দনীয় লোক। আমি গোলাম হয় আল্লাহর আদেশ মানি চলিবলগিয়া, আমি প্রত্যেকে একু একুটা আল্লাহর গোলাম, গতিকে আমার আমি গোলাম হয়ে পৃথিবীত নিজকে ইমান ডাঙর করার চেষ্টা করার কোনো প্রয়োজন নাই, পৃথিবী জয় করার কোনো প্রয়োজন নাই, জয় করার চেষ্টা করিব লাগিব পরকাল, এ হয়েছে আল্লাহর কিতাবর মূল আদর্শ। গতিকে আলহামদুলিল্লাহ প্রিয় দর্শক বৃন্দ, যথেষ্ট গুরুত্বপূর্ণ আয়াতসমূহ আমি চর্চা করার বাবে আমি চেষ্টা করিলো, ইনশাআল্লাহ আশা রাখিম আপনালোকেও দিকসমূহ প্রত্যেকেই ভাল ধরনে ইয়ার উপর তাদাব্বুর করিব, আর আজি আমার এই অনুবাদ চর্চার ধারাবাহিকতা আমি ইমানতে সমাপ্ত করিব বিচারিছো, ইনশাআল্লাহ পরবর্তী খণ্ডত পরবর্তী আয়াতর পর আমি আগবাড়ি যাওয়ার চেষ্টা করিম। রাব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবায়নার রাসূল ফাকতুবনা মা আস-সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ, সালামুন আলাইকুম।